Hello everyone, welcome to Learn with Yasmin. As a video, I am class 11 or biology chapter 19. Rakhayanik Hommonnoy Aru Eki Koron chapter or Kisuman important question answer. As a video, I am Sam. Prothom to question hoise Ondakoy ki hormone koron kore Ondakoy kihere gutito. Answer হৈছে অন্ডাশয় ইস্ট্রোজেন আৰু প্ৰজেষ্টেৰন হৰমোন ক্ষৰণ কৰে আৰু অন্ডাশয় ডিম্বধলি আৰু স্ট্রোমাল কলা কিছুমানৰে গঠিত হয় অন্ডাশয়ে দুটা হৰমোন ক্ষৰণ কৰে এটা হৈছে ইস্ট্রোজেন আৰু এটা হৈছে প্ৰজেষ্টেৰন আৰু অন্ডাশয় ডিম্বধলি যাৰ ভিতৰত ডিম্বসমূহ থাকে এগসমূহ থাকে হেইটোৰে আৰু কিছুমান কলা আছে যাক স্ট্রোমাল কলা বুলি কোৱা হয় সেই কলাসমূহৰে গঠিত হয় Question number 2 হৈছে ষ্ট্ৰজেন আৰু প্ৰজেষ্টেৰনৰ কাৰ্যবোৰ লিখা ষ্ট্ৰজেন আৰু প্ৰজেষ্টেৰনে কি কাৰ্য কৰে আনসার হৈছে ষ্ট্ৰজেনৰ কাৰ্যবোৰ হল ষ্ট্ৰজেনৰ কাৰ্য আমি প্ৰথমতে চাম তাৰপিছত আমি প্ৰজেষ্টেৰনৰ চাম নম্বৰ 1 ই স্ত্ৰীৰ গৌণ যৌনাঙ্গৰ বৃদ্ধি আৰু ক্ৰিয়া কলাপ অন্ডথলীৰ বিকাশ স্ত্ৰীৰ গৌণ যৌন লক্ষণৰ প্ৰকাশ স্তন গ্ৰহণীৰ বিকাশত উদগনি যোগায় জীবৰ গৌণ যৌনাঙ্গ আছে সেইসমূহৰ বৃদ্ধি কৰে সেইসমূহৰ ক্ৰিয়াকলাপ নিয়ন্ত্ৰণ কৰে তাৰপিছত অন্ডথলী যাৰ ভিতৰত অন্ড যিটো আছে ডিম্ব যিটো আছে যাৰ বিকাশ হয় সেইটো অন্ডথলীটোৱে মেচিয়ৰ কৰে তাৰপিছত স্ত্ৰীৰ গৌণ যৌন লক্ষণ জীৱৰ আছে সেইসমূহ প্ৰকাশ কৰায় আৰু লগতে স্তন গ্ৰহণীৰ বৃদ্ধিও ঘটায় Number 2 হৈছে ষ্ট্ৰজেনে স্ত্ৰীৰ যৌন আচৰণ নিয়ন্ত্ৰণ কৰে জীৱৰ যৌন আচৰণ আছে স্ত্ৰীৰ সেইসমূহ নিয়ন্ত্ৰণ ষ্ট্ৰজেন হৰমোনে কৰে তাৰপিছত হৈছে প্ৰজেষ্টেৰন হৰমোনৰ কাৰ্য প্ৰজেষ্টেৰনৰ কাৰ্য হৈছে নম্বৰ 1 প্ৰজেষ্টেৰন হৰমোনে গৰ্ভধাৰণত সহায় কৰে যেতিয়া স্ত্ৰী প্ৰেগনেন্ট হয় সেই যিটো প্ৰেগনেন্সি প্ৰচেছ আছে সেইটো প্ৰচেছত প্ৰজেষ্টেৰন হৰমোনে সহায় কৰে নম্বৰ 2 হৈছে স্তন গ্ৰহণীৰ ওপৰত ক্ৰিয়া কৰি দুগ্ধ সঞ্চয় কৰিব পৰা এলভিওলাই গঠন কৰি দুগ্ধ নিহৰণত সহায় কৰে সো যেতিয়া প্ৰেগনেন্সি হয় সেইটো সময়ত কি হ'ব লাগে জীৱৰ স্তন গ্ৰহণী আছে ৰাইট যাক মেমৰি গ্ল্যান্ড বুলি কোৱা হয় সেই জীৱৰ মেমৰি গ্ল্যান্ড আছে মেমৰি গ্ল্যান্ড সমূহৰ ওপৰত ক্ৰিয়া কৰে যাতে এই সমূহে মিল্ক ষ্টৰ কৰি ৰাখিব পাৰে তাৰ কাৰণে কিছুমান এলভিওলি গঠন কৰে আৰু মিল্ক নিহৰণত সহায় কৰে তাৰপিছত নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যন নম্বৰ 3 কুৱেশ্যন নম্বৰ 3 কৈছে আমাৰ হৃদপিণ্ডৰ অলিন্দ বেৰৰ পৰা ক্ষৰণ হোৱা পেপটাইড হৰমোনবিধৰ নাম কি আমাৰ হৃদপিণ্ডৰ জীৱৰ অলিন্দ আছে তাৰ বেৰৰ পৰা এবিধ পেপটাইড হৰমোন ক্ষৰণ হয় সেই হৰমোনবিধৰ নাম কি এনসার হৈছে এট্ৰিয়েল নেট্ৰি ইউৰেটিক কাৰক এ এন এফ কুৱেশ্যন নম্বৰ 4 হৈছে বৃক্কত থকা সান্নিধ্যত গুচ্ছকোপৰ ক্ষৰণ কৰা হৰমোনৰ নাম আৰু ক্ৰিয়া লিখা বৃক্কত যিবোৰ গুচ্ছকোপ থাকে সেইবোৰে ক্ষৰণ কৰা হৰমোনৰ নাম আৰু সেই হৰমোনৰ ক্ৰিয়া লিখিব দিছে এনসার হৈছে বৃক্কত থকা সান্নিধ্যত গুচ্ছকোপৰে ক্ষৰণ কৰা হৰমোনবিধৰ নাম হ'ল ইৰিথ্ৰোপয়েটিন কাৰ্য হৈছে ই লোহিত ৰক্তকণিকা উৎপাদনত ইৰিথ্ৰোপয়েছিছ প্ৰক্ৰিয়াত উদ্দীপনা যোগায় যেতিয়া লোহিত ৰক্তকণিকা উৎপন্ন হয় আৰ বি চি উৎপন্ন হয় সেইটো প্ৰক্ৰিয়াত সহায় কৰে কুৱেশ্যন নম্বৰ 5 হৈছে হৰমোনৰ কাৰ্যবোৰ লিখা এনসাৰ হৈছে হৰমোনৰ কাৰ্যবোৰ হ'ল নম্বৰ 1 হৰমোনে দেহৰ স্বাভাৱিক বৃদ্ধি আৰু বিকাশত সহায় কৰে দেহৰ যি স্বাভাৱিক বৃদ্ধি বিকাশ হয় সেই বিকাশসমূহ হৰমোনৰ দ্বাৰা হয় নম্বৰ 2 প্ৰজননৰ লগত জড়িত ক্ৰিয়াসমূহ হৰমোনে নিয়ন্ত্ৰণ কৰে আমি বিভিন্ন ধৰণৰ হৰমোনৰ বিষয়ে এতিয়ালৈকে পালোঁ এণ্ড্ৰজেন ষ্ট্ৰজেন এইবোৰে প্ৰজননৰ লগত জড়িত যিবোৰ ক্ৰিয়া আছে সেইসমূহৰ সৈতে জড়িত হয়
নাম্বার থ্রি, কিছুমান হরমোনে আন অন্তঃস্রাবী গ্রহণতিৰ ক্ষরণ নিয়ন্ত্রণ করে। আন অন্তঃস্রাবী যেনেকুৱা পিটুইটারি হরমোন, যে হাইপোথেলামাস হরমোন যিবোৰ আছে, সেইসমূহে পিটুইটারিৰ যিবোৰ হরমোন আছে সেইসমূহৰ ক্ষরণ প্রক্রিয়া নিয়ন্ত্রণ করে। নাম্বার ফোর হৈছে, হরমোনে শরীরের বিপাকীয় কার্যত উদ্দীপনা যোগায়। শরীরের যিবোৰ মেটাবলিক এক্টিভিটি চলি থাকে সেই ক্রিয়াসমূহত উদ্দীপনা যোগায়। কোশ্চেন নাম্বার সিক্স হৈছে, হরমোন আর উৎসেচকর পার্থক্য লিখা। আমি এফালে হরমোন আর আনফালে উৎসেচক লিখি লৈছো। হরমোন আর উৎসেচকর মাজত কি পার্থক্য আছে? নাম্বার ওয়ান হৈছে, হরমোনে শরীরের বিভিন্ন ক্রিয়াসমূহর মাজত সমন্বয় রক্ষার বাবে ই দূত হিসাবে কাম করে। ই এজ এ মেসেঞ্জার কাম করে, যাতে শরীরের বিভিন্ন অংশসমূহর মাজত ই একটা কোলাবরেশন রাখিব পারে, একটা কানেকশন রাখিব পারে। আর উৎসেচকবোৰে জৈব রাসায়নিক বিক্রিয়াত অনুঘটক হিসাবে কাম করে। উৎসেচকবোৰে জৈব রাসায়নিক বিক্রিয়া এটা সংগঠিত হওঁতে যি অনুঘটকর কাম আছে সেয়া করে। নাম্বার টু হৈছে, আমার হরমোনের উদাহরণ যেনেকুৱা প্রোটিন, গ্লাইকোপ্রোটিন এইবোৰৰ উপজাত দ্রব্য, আর যিমানবোৰ উৎসেচক আছে আটাইবোৰে হৈছে প্রোটিন। নাম্বার থ্রি হৈছে, হরমোন ক্ষরণ হওয়া ঠাইৰ পৰা দূৰত গৈ ই কাৰ্য কৰে। হরমোন সমূহ য'ত ক্ষরণ হয় তাতে কাৰ্য নকৰে, বহুত দূৰত গৈ পেলাই ইহঁতৰ যি কাৰ্যদ্ৰব্য থাকে তাৰ সৈতে লগ লাগি পেলাই কাৰ্য কৰে। কিন্তু উৎসেচক য'ত নিহৰণ হয় তাতে ইহঁতে অনুঘটক হিচাপে কাম কৰে। তাৰপিছত কোশ্চেন নাম্বাৰ ছেভেনত কৈছে, ৰিলাক্সিন হরমোনৰ কাম কি? এনসার হৈছে, সন্তান প্রসবর সময়ত রিলাক্সিন হরমোনে শ্রোণী বর্ষণি শিথিল করে প্রসবত সহায় করে। সো শ্রোণী বর্ষণি যিবোৰ আছে সেইসমূহক রিলাক্স করে দিয়ে, যাতে প্রসব প্রক্রিয়া যেটা আছে সেইটো ভালদরে হব পারে। সো ইয়াতে আমার চ্যাপ্টার কমপ্লিট হয়ে গেল। ভিডিও কেনেকুৱা পালা জনাবা, ভাল লাগিলে লাইক করবা, ফ্রেন্ডসর সঙ্গে ভিডিও শেয়ার করবা আর চ্যানেল সাবস্ক্রাইব করবা। থ্যাংক ইউ।